এই আলোকচিত্ৰখনলৈ মন কৰক। এই ব্যক্তিজনেই হৈছে কুখ্যাত জাকিৰ হুছেইন। এই জাকিৰ হুছেইনে আন দুজন সহযোগীৰ সৈতে মিলি ধিঙৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰীগৰাকীক ধৰ্ষণ কৰিছিল। কেৱল ধৰ্ষণ কৰি শান্ত থকা নাছিল জাকিৰ হুছেইন, কেৰাচিন ঢালি শিশুটিক হত্যাৰ চেষ্টা চলাইছিল জাকিৰ হুছেইনে। পৰৱৰ্তী সময়ত শিশুটিৰ মৃত্যু হয়। ধৰ্ষণকাৰী জাকিৰ হুছেইন এতিয়াও পলাতক। আৰক্ষীৰ চকুত ধূলি দিছে জাকিৰে। জাকিৰক এতিয়াও বিচাৰি উলিয়াব পৰা নাই। কিয়? ধিঙত আৰম্ভ হৈছে আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ। এইখিনি সময়তেই বটদ্ৰৱা সমষ্টিৰ বিজেপি বিধায়ক আঙ্গুৰ লতাই নিহত কণমানি শিশুটিৰ বাসগৃহত উপস্থিত হয়। আঙ্গুৰ লতাই পৰিয়ালৰ সদস্যসকলক সাক্ষাৎ কৰি সমবেদনা জ্ঞাপন কৰে। আঙ্গুৰ লতাই প্ৰতিশ্ৰুতি দিয়ে শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব জাকিৰ হুছেইন। গোটেই ঘটনাটোক কোনো মানুহে সহজভাৱে গ্ৰহণ কৰিব পৰা নাই আৰু মই যোৱাকালি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু তেখেতৰ উপস্থিত আমাৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ ডাঙৰীয়াদেৱক এই গোটেই ঘটনা সম্পৰ্কত তেখেতক অৱগত কৰাইছোঁ আৰু তেখেতসকলেও খুব গুৰুত্ব সহকাৰে লৈছে আৰু আশ্বাস প্ৰদান কৰিছে আৰু ইতিমধ্যে প্ৰশাসনক, নগাঁও প্ৰশাসনক ইতিমধ্যে তেখেতসকলে ফোনযোগে তেখেতক গোটেই ঘটনাৱলী লোৱাৰ লগতে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে অনুৰোধ জনাইছে আৰু নিৰ্দেশ প্ৰেৰণ কৰিছে। নগাঁৱৰ ৰাজপথলৈ ওলাই আহিছে সচেতন লোক। ধৰ্ষণকাৰী শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী, কঠোৰতম শাস্তি বিহাৰ দাবী। শিশু সুৰক্ষিত নহয়। আজি চাৰিমহীয়া কিশোৰীক বলৎকাৰ কৰা হৈছে, পঞ্চমমান শ্ৰেণীত পঢ়া কিশোৰীক বলৎকাৰ কৰা হৈছে। সেইটো কাৰণে আমি প্ৰতিবাদ কৰিব ওলাই আহিছোঁ। ইয়াত কোনো দল নাই, কোনো সংগঠন নাই। আমি সামান্যভাৱে নিজৰ স্বাৰ্থত সাধ্য অনুসৰি ফেচবুকত আহ্বান জনাইছিলোঁ যে আমি আজি ইয়াতে লগ হ'ম। আমাৰ আহ্বানক সঁহাৰি জনাই বহুতখিনি মানুহ গুৱাহাটীৰ পৰা আহিছে, যোৰহাটৰ পৰা আহি আছে, নগাঁৱৰ পৰা, ডিব্ৰুগড়ৰ পৰা, যোনে যেনে তেজপুৰৰ পৰা যোনে যেনেকৈ পাইছে আহিছে। কিন্তু আমাৰ অসমত নাই। আমাৰ অসমত দিনে দিনে যি হত্যা ধৰ্ষণ কৰি যি হত্যালীলা হৈছে দিনে দিনে, কালি 24 ঘণ্টা 3টাকৈ ৰেপ কেছৰ ঘটনা সংঘটিত হৈছে। গতিকে আমাক ইয়াৰ ন্যায় বিচাৰ লাগে। বটদ্ৰৱাৰ ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ধৰ্ষণকাৰী কঠোৰতম শাস্তি বিহাৰ দাবী জনাইছে সকলোৱে। বটদ্ৰৱাৰ পৰা ৰাজীৱ নেওগ আৰু নগাঁৱৰ পৰা তপন কুমাৰ বৰা, DY365।